ब्रेकफास्ट सहयोग करिसे अमूल कोलगेट मैक्स फ्रेश ताजगी का धमाका कोलगेट डेंटिस्ट का सोचा है नंबर वन ब्रांड टाटा टिस्कॉन जॉइंट बिल्डिंग सुलिए खोकुलु समस्या दूर करे सेसा मुर्सुलिर विशेषज्ञ पियरसो देखाओ कियम होय रकियम आरो निहार नेचुरल्स जीडीए घन धुनिया सुलि ओ उज्जवल क तू भनियारे केतिया पलाले अरे कुने गम ना पाओ निकि लोरा तो कुन हावा बरा हे तो नामे होलने हे तो केस दिसोने ना रछर म थानले गय छ रखुन सो सुवाली उलाबो ए लोरा नाम की कोले हावा बरा न तो एटा काम करबी त थानले के गुसेबी इमिडिएट मनने कागज पति लिखि दि ओके तो टेंशन लबे आ साइकिल का गुना मारले बे ए साइकिल कम अरे मय यार फोन कथा पति आसु कुन अखब साइकिल खनी ता थोइ लेगे बारु देखि जा दोस्त कुन मुख्य हेतु गिया पराय थ गुल हे बोल बोल आ चलो चार बुझाले किनु बुझे हि बोले डायरेक्ट सीएमर लगत हे कथा पाते सीएमर लगत ताके माटी दिउ ने कि सीएम ए आपना माथा बेया होइसे ने कि म ठीक हे पाय आसु बोले जाक सुन जाओ गिया पर धेमाली करिसिल इते धेमाली करा समय ने कि इतु किमान डांगर घटना होबो पारे भाबी साइसे ने ताके तु सार सार तंग नेमु सरपर एकिला सके खुवाइ दिउ ने कि तेटिया कि होबो आमरो ननखंतु भंग होबो उठि आइ बोले बाध्य होबो खातनियार इमान सहजे उठा बिधर मानु न होय से कियात बांदर के कोआव पाबुले नाय न थाना सम्मुख निजर बहि दिले जे सुधी नाथकिब बेनारत लिखा जे परिलोक पृथक राज्य दाबित आमरण अनखन हेरी पृथक राज्य क्या विचार जुक्ति आसे कि जुक्ति आगते आपुनि ककसन आपुनि कुन मय राकेश हाजरिका थानात केस जारी लिखु निजर पार्मानेंट यूनिफॉर्म नाय जे पामिने नह केस दारी हे लिखो माहे किबाटा दिया नि जो ओ तार माने प्राइवेट जॉब हाय बढ़िया तेंते आपुनी अमर पृथक राज्यर बाखिंदा हबो परिबो माने माने आपुनी बहकसुन बहक मोर लगत सहयोग करक मय आपुना सकलो कथा बुझाय आस हनि आ बहक बहक सेम टू यू मय माने प्रतिवादी कंठ एटा को कथा तो माने साउक होय सर आपुनी टेंशन नलबो आई विल मैनेज इट ठीक आसे सर श्योर की कोले डीजीपी सारे कथा तो गम पाइसे ओ माय गॉड ऑल ऑफ पिसत সকলতে হাল্লা লাগিব কি কারণে হেই কি স্টুপিডৰ নিচিনা কথা কৈছে হে লৰাটোৰ কাৰণে তাক জেনে তেনে অনখনৰ পৰা উঠাব লাগিব নহলে আমাৰ সকলোৰে চাকৰি যাব মোৰ চাকৰি গলে তাক জান খাই দিম কিনো স্যার এ জান পিছত খাব হে তাক উঠোৱাৰ ব্যৱস্থা কৰক অ হে মালে পাইছে আৰে কি কৰিছে দাঙি লৈ আনিম তাক মাক বাহু বুলি হ'ব নালাগে যাওক অ বুজি পালে নে এতিয়া কথা বুজিলু আমাৰ যুক্তি আছে নাই কওক আরে হেজাৰ শতাংশ যুক্তি আছে অ আমাক পিঠক ৰাজ্য লাগিবই লাগিবই লাগিব আমাৰ দাবী মানিবই লাগিব আমাৰ মানিবই লাগিব আমাৰ দাবী মানিবই লাগিব আমাৰ দাবী মানিবই লাগিব আমাৰ দাবী মানিবই লাগিব স্যার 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 বাহিৰ ধৰণ আৰম্ভ হলে ওই আৰু পাৰ্টি লৈ আহিলে এ বলক বলক হে ই কুকুৰে আপোনাৰ চাকৰি খাই হে এৰিব মোৰ চাকৰি খালে মই আপোনালোকক খুদাই আহক বসা আমাৰ মানিবই লাগিব আমার দাবি তাকে আমার দাবি মানিবই লাগিব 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 মানিবই লাগিব মানিবই লাগিব আমার দাবি মানিবই লাগিব মানিবই লাগিব পিঠক রাজ্য পিঠক রাজ্য এই ওই ওয়াত কি করে আছো স্যার আজি মই বাধা নিদিব আজি মই আমরণ অনখন কাই বল কোনে খোপা মারি সি আমরণ অনখন করিছ লাঠিডাল দিয়কচোন কি হৈছে স্যার সামু কেস দাই লিখিব লগা আছে এইটো আপোনালোকে বেয়া কাম কৰিছে বেয়া কাম কৰিছে আপোনালোকে আপোনালোকে আন্দোলনকাৰীৰ মাজত ডিভাইড এণ্ড ৰুল পলিসি এপ্লাই কৰিছে এই মই বেছি কথা কৈ আছে আকৌ পুলিচ গিৰি দেখুৱাই দিম ভয় দেখাব নোৱাৰিব নোৱাৰিব আপোনালোকে ভয় দেখুৱাই আমাৰ কণ্ঠ ৰোধ কৰিব নোৱাৰিব আমাৰ দাবী আপোনালোকে মানিবই লাগিব আমাৰ দাবী মানিবই লাগিব
আমার দাবি হেৰি আপোনাৰ কি কবলৈ আছে ভিতৰত কব বলক নকও মোৰ জি কবলক আছে মই ইয়াত কম বাহিৰত কম সিএমৰ আগত কম হেৰি সিএমৰ বেলেগ কাম নাই নেকি আপোনাৰ কথা শুনিবলৈ ইয়ালে আহিব আহিব লাগিব দৰকাৰ পৰিলে প্ৰাইম মিনিষ্টাৰো আহিব লাগিব আৰু হোম মিনিষ্টাৰো আহিব লাগিব আপুনি কি হয় কিটো সেইটোৱেইটো ফয়সলা কৰিব লাগে আসলে আমি কি আমি কোন আমি কোন আপোনাৰ কি কবলগীয়া আছে মোৰ আগত কওক যদি আপোনাৰ কথাখিনি যুক্তি আছে মই আপোনাৰ কথাখিনি সিএম ছাৰৰ ওচৰত দাঙি ধৰিম মই আপোনাক প্ৰমিছ কৰিছো অসাকে কৈছেতো ঐ প্ৰমিছ মানে কি নেজানে নে বলক না আহক কমল তুমি এবিলাক সিজিল কৰা হ'ব ছাৰ অ অ অ অ ওরা তুমি বটল তো খতি পি দিলা যে হে বাদ দিওকছুন বাহিৰ ধৰণাটো খতম হলে নাই ধৰণা ক ধৰণা কেলে ইমান হুলস্থুল চলিছ আপুনি শুনা নাই নাই শুনা তো কি হুলস্থুল এ না জানো আৰু হেইটা এৰেষ্ট কৰিব কাৰণে মই ভিটামিন খাই আছো হেহে হৈ থাকিল হিহতক এৰেষ্ট কৰিবলে তুমি ভিটামিন খাব লগা হল যে কেলে সুসৰ আনিব না লাগিব ইন ফেমিলিয়ে তুমিও মানে মাথা খাবলে থানাখনত আহিলা ওয়া মই আকো কা মাথা খালো এতিয়া কওকচোন আপোনাৰ কবলগীয়া কথাখিনি এই কথাবোৰ সিএম ছাৰৰ আগত অৱগত কৰিবতো না সেইটো হ'ব বাৰু কিন্তু আগতে কওক আপুনি চাকৰি বাকৰি কৰে নে আন্দোলনটোকে ব্যৱসায় হিচাপে কৰে ব্যৱসায় মানে মানে আন্দোলনটো আজিকালি ব্যৱসায়ৰ ওপৰত গঢ় লৈছেতো মই তেনেকুৱা মানুহ নহয় দেই মই দস্তুমত চাকৰি কৰোঁ কিন্তু বাধ্যত পৰি আজি মই আন্দোলন কৰিব লগা হৈছে কিয় চৰকাৰৰ কাৰণে চৰকাৰখনে দেখোন আমাক বহুত সুবিধা দিছে কিয় দুখ দিছে দিছে চৰকাৰে নাই দিয়া বুলি কোৱা নাই কিন্তু দিছে কাক আপোনালোকক দিছে আমাক কি দিছে মানে আপোনালোক চৰকাৰী চাকৰিয়াল আপোনালোকৰ চিন্তা নাই আপোনালোকৰ কথা ভাবিবলৈ চৰকাৰ আছে কিন্তু আমাৰ কথা কোনে ভাবিব আপুনিনো ক'ত চাকৰি কৰে এটা প্ৰাইভেট কোম্পানীত এতিয়া কওকচোন আমাৰ কথা কোনে ভাবিব আন্দোলন কৰ প্ৰতিবাদ কৰ তই অ কৰো মই পাঁচা কালৰ পৰা এজন প্ৰতিবাদকাৰী লৰা মোৰ এটা প্ৰতিবাদ কৰা মন আছে এই তোৰ মাথাত কিবা আছে নে নাই চিন নাই জান নাই ঘপককে হেতু লগত জপিয়াই দিয়ে আন্দোলন এক এখন মঞ্চৰ মানুহ কিহৰ মঞ্চৰ মানুহ প্ৰাইভেট চাকৰি মঞ্চ আমাৰ ওপৰত অন্যায় হৈছে অবিচাৰ হৈছে গতিকে আমাৰ এখন পৃথক ৰাজ্য লাগে নিজৰ বুলি এয়াই আমাৰ দাবী আপুনি যে কথাবিলাক কৈ আছে মই একো মাথা মুণ্ড বুজা নাই বুজিবলৈ কিটো আছে একেবাৰে চিম্পল কথা আপুনি এটা কথা কওকচোন এই প্ৰাইভেট কোম্পানীত চাকৰি কৰা আৰু চৰকাৰী চাকৰিয়াল মানুহবোৰ ভাৰতীয় নাগৰিক হয়নে নহয় হয় আকৌ তেওঁলোকে ভোট দিব লাগে নে নালাগে লাগে চৰকাৰখন গঠন কৰাত আমাৰ ভূমিকা আছে নে নাই আছে তেতিয়াহ'লে চৰকাৰৰ আমাৰ প্ৰতি দায়িত্ব থকাটো উচিত হয়নে নহয় সেইকাৰণেইতো দায়িত্ব পালন কৰি আছে একোডাল দায়িত্ব পালন কৰা নাই এয়া এয়া চাওক এয়া চাওক এয়া চাওক এয়া বাজেটত কি লিখা আছে চাওক কি উল্লেখ আছে এয়া এয়া চাওক 2016 চনৰ 1 এপ্ৰিলৰ পৰা ৰাজ্যিক কৰ্মচাৰীয়ে সপ্তম দৰমহা আয়োগৰ বকেয়া লাভ কৰিব এই বকেয়াৰ বাবে ৰাজকোষৰ কিমান ব্যয় হ'ব জানে জানে কিমান ব্যয় হ'ব জানেনে কিমান 2,200 কোটি টকা খৰচ কৰিছে এই ইমানে নহয় চৰকাৰী কৰ্মচাৰীসকলে 5.05%ত কোনো বন্ধকী নোহোৱাকৈ 15 লাখ পৰ্যন্ত হাউচিং লোন পাব বৰ মজা পাইছে হে আৰু চাওক তেওঁলোকৰ ল'ৰা ছোৱালীৰ উচ্চ শিক্ষাৰ বাবে 70 লাখ পৰ্যন্ত লোন দিব সেইটো ভেজাল মোৰ নাই মাত্ৰ সিহঁতে দিব লাগিব 4% বাকীখিনি চৰকাৰে দিব চৰকাৰখনে কিন্তু কাম কৰিছে দেই ছাৰ কাম কৰিছে এয়া চাওক আৰু চাওক কৰ্মচাৰীজন চাকৰি অৱস্থাত মৃত্যুবৰণ কৰিলে তেওঁ অৱসৰ গ্ৰহণ কৰা সময়লৈকে পৰিয়ালটোৱে সম্পূৰ্ণ পইচা পাব অ এয়া মোৰ পেট পোহাই খাব তাৰ পাছতো পেঞ্চন পাব এইবোৰ কি হা কি হ'ব হা সেইবোৰ চব আপোনালোকেহে পাব চাওক চৰকাৰী চাকৰি কৰিছো যেতিয়া চৰকাৰেতো সেইখিনি সুবিধা দিবই দিয় মোৰ আপত্তি নাই কিন্তু প্ৰাইভেট চাকৰি কৰা মানুহখিনিৰ কথা চৰকাৰে কি ভাবিলে ইলেকশ্যনৰ সময়তো আমাৰ ভোটটো লাগে কিন্তু চৰকাৰ গঠন কৰাৰ পিছত আমাৰ একো পাত্তাই নাই আপুনিতো এতিয়া প্ৰাইভেট কোম্পানী এটাত চাকৰি কৰি আছে আছো মোৰ কোম্পানীয়ে মোক দিবলগীয়াখিনি দিছে কিন্তু চৰকাৰে আমাক কি দিছে আমি কি মাহীমাকৰ সন্তান আমাৰ কি ধুনীয়া ঘৰ থাকিবলৈ মন নাযায় আমাৰ ল'ৰা ছোৱালীক কি উচ্চ শিক্ষা দিবৰ মন নাযায় আমাৰ দৰে প্ৰাইভেট চাকৰি কৰা মানুহখিনিক মৰাৰ পাছত কি পৰিয়ালৰ নিৰাপত্তা নালাগে
সেই কারণে মই এখন পৃথক রাজ্য দাবি করছো। প্রাইভেট কোম্পানিত চাকরি করাখিনির কারণে এখন রাজ্য আমি ভোট দিম, আমি রজা পাতিম, আর সেই রজায় আমার কারণে চিন্তা করব। আজিহে বহুত দিনৰ মূৰত মনটো পাতল পাতল লাগিছে। নাই, মানুহটো ঠিকেই আছে। এই মানুহটোৱে মানে চিঞৰিবলে পালে মুখলে নাচা। এ ৰব, শাৰীখনৰ কুচকিটা ধৰি দিয়কচোন। আৰু কি কৈছিলে মোক? তুমি যে মোক অকলে যাবলৈ কৈছা, তুমি হেৰালে ৰিস্কটো কোনে ল'ব? মই আকৌ কেলে হেৰাম? নিজকে সোধা। মই চাপৰ কাৰণে মানে আপুনি ঠাট্টা কৰিছে। এ হৈছেনে নাই? অ হৈছে। তুমি চাপৰ কাৰণে ঠাট্টা কৰা নাই, দেখা নাই গাড়ী ঘৰ মানুহ কিমান ওখ পাখ, আৰু এই ভিৰ ভাৰৰ মাজত যদি তুমি হেৰাই থাকা। নাই, মোলৈ মৰম ঠিকেই আছে। মাজে মাজে জানো কি হয় এইবিলাক কৰি থাকে। নাই নাই, মানুহটো আচলতে স্বভাৱটোৱেই তেনেকুৱা। তুমি খুৰাইদেউৰ লগত মোৰ সম্পৰ্কটো ইমান দিনে নেজানা? আৰে, সেইজন মানুহ মোৰ পথ প্ৰদৰ্শক। সেইজন মানুহক যদি মই জীৱনত লগ নেপালোহেঁতেন, আজি মই ইমানখিনি আগবাঢ়িব নোৱাৰোঁ। সেই সময়ত খুৰাইদেউ য'তে যায় আগে আগে খুৰাইদেউ, পাছে পাছে মই। শাস্ত্ৰ পঢ়িবলৈ যায় মোক কাষতে বহুৱাই লয়, বোলে শুনটি তই ভচোন। ঔৰা, সেইটো বয়সতে মই 14 বছৰ, তোমাৰ 8ত পঢ়ো মই তেতিয়া। এই ৰবচোন ৰব, 8ত 14 বছৰ নহয় নেকি, 13 বছৰ নেকি? নহয়, 1 বছৰ মোক ৰাখি দিছে নহয়। ৰাখি দিছে নে ফেল মাৰিছে? আমাৰ দিনত সেইটো ৰাখি দিয়া বুলিয়ে কয়। আপুনি ভুল ভাবিছে, চৰকাৰে আপোনালোকৰ দৰে মানুহখিনিৰ কথা চিন্তা কৰে। অঁ, আৰু চৰকাৰে মানুহখিনিয়ে চৰকাৰ কাম কৰিছে সেইটো ভাবিব। এইটো আমিতো চৰকাৰক সহায় কৰোঁ, আমিতো টেক্স দিওঁ, সেইবোৰ কি মূল্য নাই? নিশ্চয় আছে, আপোনাৰ আবেগৰো মূল্য আছে, কিন্তু তাৰ কাৰণে আপুনি পৃথক ৰাজ্য দাবী কৰিব নালাগে। ঘৰখন জানো ভাগ ভাগ হৈ যোৱাটো আপুনি বিচাৰে? নিবিচাৰোঁ, কিন্তু কোনো কিন্তু নাই। আপুনি এতিয়া যাওক, আপোনাৰ কথাখিনি আমি বিভাগীয়ভাৱে জনোৱাৰ চেষ্টা কৰিম। সঁচাকৈ জনাবতো ছাৰ? জনাব। এতিয়া আপুনি আপোনাৰ মগজুৰ পৰা পৃথক চিন্তাটো বাদ দি দিয়ক, মানে পৃথকে পৃথকে থাকিলে সমস্যাবোৰ জেনেৰেলি সমাধান নহয় আৰু। ৱেন দেয়াৰ ইজ এ উইল দেয়াৰ ইজ এ ৱে, চৰকাৰৰ ইচ্ছা থাকিলে পথো ওলাব। আপুনি এতিয়া যাওক। ঠিক আছে, আহিছোঁ ছাৰ, এই কথাবোৰ জনাব বুলি মই আশা কৰিলোঁ। ছাৰ, এইজনে কিন্তু বৰ বেলেগ মাথা মাৰি দিলে দেই। আমি বাজেট মানে আৰু বস্তুৰ দাম কমাৰ বঢ়াটোহে জানো, বহুত ওপৰত চিন্তা কৰি দিলে, ইণ্টেলিজেণ্ট মানুহ। আপুনি ক'ত যায়? কিয়, চি এমক কথাখিনি জনাব নালাগিব নেকি? আপুনি ক'ত যায়? মোৰ লগতে যাওঁ দিয়ক, ইয়াতে থাকক। কাম এটা আজি যাব পৰাটো ভাল আছিল, দেখা কৰি আহিলোঁ হয়।